আপোনাক চাই আছে, মই মাহীক লৈ মাহীহঁতক লৈ ওলাইছোঁ, এয়া গুৱাহাটী গৈ আছোঁ। গুৱাহাটীৰ পৰা যাম আমি গোৱালপাৰা। বাকী কিনো ক'ম, গাড়ী অহালৈকে আপোনালোকে চাই থাকক। বাকী দেখুৱাইছোঁ আগলৈ আৰু ভাল ভিডিঅ' দেখুৱাইছোঁ, বাকী আপোনালোকে থাকক। এয়া মোৰ মাহীহঁত, ভালকৈ চাওক। এয়া আদিমাখন আহি নিছিলোঁ জনা ডাঙৰ ট্ৰেইন হওঁ বাচিলোঁ, এয়া নাই নাই জনাডাঙত আছিলোঁ, এই থাকিছে আৰু গোলাঘাট গুৱাহাটী। ফুঙাও মনে কিন ফুঙনি সস্তা সময় মনে কিন মানুহ গাছ নাই পেঠা ট্ৰেইন থাকাছে ন ৰাতিপুৱা হ'বলৈ হ'ল। এতিয়া মোৰ মাহী আৰাম কৰিব পাইছে আৰু, নহ'লে পাঞ্জাপা দি মানুহ আহিছিলে পুৰা ভিৰ, কি কৰিব। আৰু এইফালে এজনী মাহী, এজনীতো বহুত কষ্টত আহিলে, কি ক'ম আৰু। বাকী আপোনালোকে চাওক আৰু দেখুৱাইছে, এতিয়া বহুতখিনি খালী হৈছে, মানে বহুত ভিৰ আছিলে, হয় চবে আৰাম কৰি আছে। আৰু বাকী চাবলৈ চাই থাকোঁ, সৰু আদি আহিছে, এতিয়া শান্তি পাইছে। বাকী আগলৈ থাকক আৰু, এয়াহে ট্ৰেইনৰ কাহিনী, ট্ৰেইনৰ কাহিনী আৰু। অলপ শুই আছিলে, এতিয়া উঠিছে, বাকী আগলৈ চাই থাকক আৰু, গুৱাহাটী চহৰ দেখাম আৰু। এয়া এতিয়া গুৱাহাটী আহি পাম আৰু অকণমান দূৰ, পাঁচ মিনিট, বাকী সকলোকে আগলৈ চাই থাকক। তিনিজনী আছে, বাকী এয়া ভিৰ বাট্টা ওলাই আহিছে, এতিয়া খালী পাইছোঁ, এয়া মানুহ বহুত আছে। এতিয়াও আমি তিনিজনী এতিয়া ইয়াত আছোঁ, এয়া আমি এতিয়া নামি গুৱাহাটী আহি পালোঁ, বাকী আগলৈ থাকক।